ইমান ধুনীয়া আহিছে। নমস্কাৰ, পুনৰবাৰ স্বাগতম জনাইছোঁ মই আকৌ নতুন এটা ভিডিঅ'লৈ। আজি আকৌ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'লৈ আহিছোঁ। এয়া দেখিছে, দেখাই দিয়া হ'ল হাঁহ মাংস। ইয়াত লৈ লৈছোঁ, কেৰাহীটো আছে এক্সট্ৰা, যদি এইটো শেষ হয় আকৌ লৈ ল'ম কেৰাহীৰ পৰা। ভাত এক্সট্ৰা, এক থালি এক্সট্ৰা লৈছোঁ, এইটো মই শেষ কৰি ল'ম ফাৰ্ষ্টত। ভোকটো লগা নাই, মই টাউনতে বিয়া এখন খাই আহিলোঁ। চ' এতিয়া ৰাতি 12টা বাজি গ'ল, এতিয়া মই যিমান পাৰো খাম আৰু আপোনালোকৰ মাজত। বলক নহ'লে ভিডিঅ'টো কণ্টিনিউ কৰি চাইছে। আগৰ ভিডিঅ'টো ভিউজ পুৰা ভালকে আহিছে, সেইকাৰণে মই হাঁহ মাংসটো ছিলেক্ট কৰিছোঁ। আপোনালোকে চাই ভাল পায় আৰু ময়ো খাই ভাল পাওঁ, মানে মোৰ কাৰণে পুৰা ফেভৰেট হয় হাঁহ মাংসটো। চ' মই এতিয়া খাম। মজা হৈছে, হাঁহ মাংস বনালে এনেকৈ বনাব লাগে। পুৰা গ্ৰেভি দিব লাগে, আলু 2-3 পিচমান দিব লাগে, বেছি আলু দিব নালাগে। বিস্কিটৰ লাগে কিমান ডাঙৰ ডাঙৰ বিস্কিট। কম কমকৈ লৈ মোৰ বহুত বেয়া লাগে, এনেকৈ এনেকৈ ল'ব লাগে। এনেকৈ দেখাই দিয়া ওপৰত কোনোবাই কোনোবাই খাবলৈ নাপাবগৈ, লাষ্টলৈ নাথাকিবগৈ যেন নিচিনা লাগিছে। হাঁহৰ পেটু ফাইনেলি শেষ হৈ গ'ল ওৱান থালি, আৰু আৰু এক থালি আছে, ট্ৰাই কৰিম মই।
চাউলৰ দাম বহুত হৈ গ'ল আজি কেৰাহীটো দেখাই দিয়ে আকৌ মাংস আছেই বহুত কোনোবাই কোনোবাই ভোকত ৰ'ব পৰা নাই পেট গিলে আছে এইটো মোৰ ফেভৰেট হয় ট্ৰাই কৰিম খাই কৰিবলৈ কেমেৰা কোৱালিটিটো ইমান ভাল লগা নাই চাগে নেক্সট ভিডিঅ'ত পূৰা ভাল কৰিব চেষ্টা কৰিম নেক্সট ভিডিঅ'ত অলপ ভাল কোৱালিটি কৰিম মানে ৰিং লাইট চিং লাইট মানে মাইকটো লাগিব হয়নি তেতিয়া ভাল আহিব ট্ৰাই কৰিম মই এইটো তিনি চাৰিবাৰমানত চেক কৰিব পাৰিম নাই হাঁহ মাংসৰ সোৱাদেই সুকীয়া মানে গাহৰি চেৰ পেলাই দিয়ে এনেকুৱা সোৱাদ থাৰ্ড তিনিবাৰত শেষ হৈ যাব চাগে চ' আপোনালোকে ঘৰত এনেকৈ খাবলৈ ট্ৰাই নকৰিব বিশেষকৈ আলহী ঘৰত এনেকৈ খাবলৈ ট্ৰাই নকৰিব ভিডিঅ'টো ছুটি হ'ব অলপ লম্বা কৰিব লাগিব সেইটো খাই দিওঁ ফাইনেলি দুই থালি খতম তো দুই তিনিবাৰ শেষ কৰিব ট্ৰাই কৰিম হৈ যাব ৰাতিপুৱালৈ খাব লাগিব একেবাৰে এটা খাই শেষ কৰিলে নহ'ব চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব মানে মনোৰঞ্জন কৰক আৰু আপোনালোকৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি তেখেতসকলকো মনোৰঞ্জন কৰক জাষ্ট এণ্টাৰটেইনমেণ্টৰ কাৰণে বনাওঁ এইবোৰ কোনো এডুকেশ্যনেল ভিডিঅ' নহয় বা কোনো এই ভিডিঅ'ৰ পৰা একো নিশিকে মানে মই নিজে কৈ দিছোঁ চ' এইটো এক্সপেক্ট নকৰিব মোৰ পৰা মই আপোনালোকক জ্ঞান দিয়া নাই বাৰু জাষ্ট ইনফৰ্ম কৰি দিছোঁ যাতে কোনো মানে বেয়াকৈ কমেণ্ট চমেণ্ট নিদিব যিমান পাৰে এডভাইচ দিব চাওক
ভাল না কম কম হব ফাইনালি খতম অকণমান বাকী আছে তো শেষ কৰি দিওঁ পাৰ্টটো হ'ব আৰু এতিয়া নাখাওঁ নোৱাৰো এনেই কৈছে মানে কৈছে চ' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ